এই বর্ষ 2021 বর্ষত 60 সংখ্যক রাষ্ট্রীয় শিক্ষক দিবসের দিনা আমার ব্লক স্তরত শিক্ষক দিবসের সেই পবিত্র দিনটিত কৃতি শিক্ষক হিসাবে মোক স্বীকৃতি দিয়া হয়েছিল। সেই কৃতি শিক্ষক হিসাবে স্বীকৃতি পোৱাৰে পৰা মোৰ যেন কান্ধত আৰু বেছি বোজাহে চাপিল আৰু মই সেই দায়িত্বৰ পালন কৰিবলৈ গৈ যাওঁতে মোৰ যিখিনি মোৰ কৰণীয় কাম সেইখিনি মই নিষ্ঠা আৰু সততাৰে আগতকৈ দুগুণ উৎসাহেৰে কৰি আহিছোঁ। আৰু যোৱা 3 অক্টোবৰ তাৰিখে প্ৰজ্ঞা কস্তুৰী প্ৰকাশনৰ তৰফৰ পৰা তেওঁলোকৰ চতুৰ্থ বৰ্ষপতি অনুষ্ঠানটিত মোৰ এখনি কাব্যগ্ৰন্থ, মোৰ জীৱনৰ প্ৰথম কাব্যগ্ৰন্থ মোৰ সপোনৰ দস্তাবেজ সংকলনটি শুভ উন্মোচন হৈছিল। আৰু সেই একেটা গাম্ভীৰ্যপূৰ্ণ অনুষ্ঠানটিত মোক প্ৰজ্ঞা কস্তুৰী সাহিত্য সন্মান 2021 বঁটাটিৰে সন্মানিত কৰা হৈছিল। আৰু সেই সন্মানিত কৰাৰ পাছত মই নথৈ আনন্দিত হৈছোঁ আৰু এই সাহিত্য চৰ্চাৰ ক্ষেত্ৰত মই দুগুণে উৎসাহ পাইছোঁ যাতে আৰু অধিক আগুৱাই যাব পাৰোঁ, তাৰ কাৰণে মই বহুত প্ৰেৰণা পাইছোঁ। আৰু শেহতীয়াকৈ যোৱা 10 অক্টোবৰ তাৰিখে অসমৰ অগ্ৰণী প্ৰকাশন দিগদৰ্শন প্ৰকাশনৰ 18 বৰ্ষপতি অনুষ্ঠানটিত প্ৰায় 2 কোটিৰো অধিক গ্ৰন্থ উন্মোচিত হৈছিল। সৌভাগ্যবশত সেই অনুষ্ঠানটিত মোৰ হৃদয় স্পন্দনত কেৱল মাথো তুমি শীৰ্ষক কাব্য সংকলনটি শুভ উন্মোচন হৈছিল। আৰু সেই একেটি অনুষ্ঠানতে মোক এই অভাজনক 2021 বৰ্ষৰ বৰ্ষশ্ৰেষ্ঠ কবি সন্মানেৰে সন্মানিত কৰাৰ পাছত মই বহুত উৎফুল্লিত হৈছোঁ। আৰু দিগদৰ্শন প্ৰকাশনৰ স্বত্বাধিকাৰ শ্ৰদ্ধাৰ পংকজ কুমাৰ দাসদেৱলৈ এই স্বাগতে বহুত বহুত ধন্যবাদ আৰু কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। হয়, আপুনি কবিতা কিমান দিনৰ পৰা লিখা আৰম্ভ কৰিছিল? কবিতা বুলি ক'লে মই যোৱা প্ৰায় 15 বছৰ আগৰে পৰা মই কবিতা লিখি আছিলোঁ। হয়, কিন্তু এই ছ'চিয়েল মিডিয়া যেতিয়াৰ পৰা মই সক্ৰিয় হ'লোঁ তেতিয়াৰ পৰা মোৰ বন্ধুসকলৰ, শুভাকাংক্ষীসকলৰ যি ধৰণৰ উৎসাহ প্ৰেৰণা পায় তেতিয়াৰ পৰা মোৰ লিখাৰ হেৰিটো অকণমান বাঢ়ি গৈছিল। আৰু তেতিয়াই সেয়াই মোৰ ফেচবুকৰ পৰাই মোৰ কবিতা লিখাৰ আৰম্ভ হৈছে বুলি ক'ব পাৰি। হয়, আজি আমি প্ৰেম বৈষ্ণৱে যিয়ে নেকি বৰ্ষশ্ৰেষ্ঠ কবি সন্মিলনত বৰ্ষশ্ৰেষ্ঠ কবি বঁটা অৰ্জন কৰিবলৈ সক্ষম হৈছে, তেখেতে বৰ্ষশ্ৰেষ্ঠ কবি সন্মিলনৰ সৰ্বশ্ৰেষ্ঠ বঁটা লাভ কৰি তেখেতে যিয়ে নেকি সুনাম অৰ্জন কৰিলে, এয়া প্ৰেম বৈষ্ণৱৰ সুনাম নহয়, এয়া প্ৰেম বৈষ্ণৱৰ বাবে সন্মান অৰ্জন নহয়, এয়া বিহমাৰীবাসী, বিহমাৰী বনগাঁও ৰাইজৰ বাবে এয়া সন্মান অৰ্জন কৰি আনিছে। আমি সঁচাকৈ আজি প্ৰেম বৈষ্ণৱ ডাঙৰীয়াৰ বাবে আমি সঁচাকৈ বিহমাৰীবাসী ৰাইজ আজি গৌৰৱান্বিত। আমি গৌৰৱ অনুভৱ কৰিছোঁ তেখেতে যিয়ে নেকি সাহিত্য কবিৰ সাহিত্য ভাষাৰে যিয়ে নেকি কবি ৰচনা কৰি আজি সাহিত্য জগতখনত তেখেতে যিদৰে খোজ পেলাবলৈ সক্ষম হৈছে, এয়া আমাৰ বিহমাৰী ৰাইজৰ বাবে এক শুভ লক্ষণ বুলি আমি মনতে অনুভৱ কৰিছোঁ আৰু আমি গৌৰৱান্বিত হৈছোঁ। আৰু আশা ৰাখিছোঁ আপোনাসৱে জ্ঞাত যে বোকাতহে পদুম ফুল ফুলে বুলি এষাৰ কথা ইতিমধ্যে আমি গম পাইছিলোঁ, সঁচাকৈ হয়। বিমাৰীহেন এটা পাছপৰা জেগাৰ পৰা আমাৰ প্ৰেম বৈষ্ণৱ ডাঙৰীয়াই বিমাৰীৰ বাবে যি নেকি সাহিত্যৰ লগত জড়িত হৈ, যি নেকি সাহিত্য শুৱলা ভাষাৰে যি নেকি সাহিত্য চৰ্চা কৰি তেখেতে আজি বৰ্ষশ্ৰেষ্ঠ কবি বঁটা অৰ্জন কৰিবলৈ সক্ষম হৈছে। DB News.